সমগ্ৰ দেশবাসীৰ দৃষ্টি নিবদ্ধ হৈ আছে ভাৰতীয় বক্সাৰ লভলিনা বৰগোহাঁইৰ ওপৰত। আৰু আজি যিহেতু ফ্ৰান্সৰ পেৰিছত অনুষ্ঠিত অলিম্পিকৰ যি বক্সিঙৰ ৰিঙত নামিব অসমৰ সেইগৰাকী তৰুণী আৰু সমগ্ৰ দেশবাসীৰ লগতে ৰাজ্যবাসীও অধি আগ্ৰহেৰে বাট চাই ৰৈছে। আচলতে অলিম্পিকৰ পদক জয়ী লভলিনা বৰগোহাঁই আজি এই খেলখনলৈ, আজি যিহেতু তেওঁৰ হফষ্টেডৰ বিৰুদ্ধে, নৰৱেৰ হফষ্টেডৰ বিৰুদ্ধে যিহেতু অৱতীৰ্ণ হ'ব আৰু তাক লৈ ইতিমধ্যে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে পূজা অৰ্চনা প্ৰাৰ্থনা চলিছে। লভলিনা বৰগোহাঁই নিজৰ বাসগৃহ বৰপথাৰত যিধৰণে এক উৎসৱমুখৰ পৰিৱেশত বিৰাজমান কৰিছে, সমান্তৰালভাৱে ব্যতিক্ৰম নহয় ধেমাজি হাবুঙতো। আৰু ধেমাজি হাবুঙতো সৰু টাই আহোম ছাত্ৰ সন্থাৰ ধেমাজি জিলা সমিতি আৰু হাবুং উন্নয়ন পৰিচালনা সমিতিয়ে তেওঁলোকৰ বিষয়ববীয়াই আজি ইয়াতে তেওঁলোকে লভলিনা বৰগোহাঁই যাতে এই খেলখনৰ বিজয়ী হয় তথা সমগ্ৰ দেশলৈ গৌৰৱ কঢ়িয়াই আনিব পাৰে তাৰ উদ্দেশ্যে তেওঁলোকে হাবুঙত তেওঁলোকে পূজা অৰ্চনা আগবঢ়াইছে। আমি যিহেতু হাবুং উন্নয়ন পৰিচালনা সমিতি তথা সৰু টাই আহোম ছাত্ৰ সন্থাৰ জিলা সভাপতি বাবুল বৰগোহাঁই আছে, আজি যিহেতু লভলিনা বৰগোহাঁই খেলখনলৈ অধিক আগ্ৰহে বাট চাই আছে, তেওঁ যাতে সফল হ'ব পাৰে আপোনালোকে পূজা অৰ্চনা আগবঢ়াইছে, কি ক'ব? এই লভলিনা বৰগোহাঁই অকল অসমৰে নহয় গোটেই ভাৰতবৰ্ষৰে এটা গৌৰৱৰ হৈ নাম এটি উজ্বলি উঠিব লাগে। গতিকে তেওঁ আজি যি খেল আছে খেলখন সুন্দৰ প্ৰদৰ্শন কৰিব লাগে। তেওঁ যদি ক'ৰবাত বৰ্তমান ত্ৰুটি বিতৰি যদি আছে, তেওঁ যিখিনি মনত বুদ্ধি দি তেওঁ দেহত শক্তি দি তেওঁ খেলখনত আজি জয় হ'ব লাগে। তাৰ বাবে আমি তেওঁৰ ফুৰাতাৰাৰ ওচৰত তেওঁৰ হৈ আমি প্ৰাৰ্থনা জনালোঁ যে তেওঁৰ যি মনৰ চিন্তা চেতনালৈ তেওঁ খেললৈ আগবাঢ়িছে আৰু তেওঁ ভবাতকৈ ভাল উন্নত মানদণ্ডৰ চিন্তা চেতনাৰে তেওঁ যাতে এই খেলখন খেলিব পাৰে আৰু তেওঁৰ বিজয় হ'ব পাৰে তাৰ কামনা কৰি আমি ফুৰাতাৰ ওচৰত আজি প্ৰাৰ্থনা জনাইছোঁ। আৰু অসমবাসীৰ সকলো আশীৰ্বাদ তেওঁৰ লগত আছে, অসমবাসী তেওঁৰ লগত আছে, ভাৰতবৰ্ষতে অসম নহয় ভাৰতবৰ্ষ নহয় এই তেওঁৰ নিজৰ নহয় গোটেই বিশ্বৰ বাবে তেওঁ ভাল হৈ খেল খেলক, তাৰ বাবে আমি ফুৰাতাৰ ওচৰত আজি প্ৰাৰ্থনা জনাইছোঁ। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে খেলুৱৈগৰাকী যাতে সফল হ'ব পাৰে, পদক যদি যাতে জয় কৰিব পাৰে, ভগৱানে যাতে শক্তি দিয়ক, ফুৰাতাৰে যাতে শক্তি দিয়ক তাৰ প্ৰাৰ্থনা কৰিছে। ইয়াৰে মৌলুং আছে, আমি তেখেতৰ পৰা জানিব বিচাৰিম, যিহেতু লাভলিনা আজি খেলত অৱতীৰ্ণ হ'ব, আপুনি দেখিছোঁ যে সকলোৱে আশীৰ্বাদ গ্ৰহণ কৰিছে, ৰাইজে আশীৰ্বাদ গ্ৰহণ কৰিছে, কি ক'ব? আমি ক'বলৈ পাই আজি আনন্দিত হৈছোঁ যে আমাৰ এগৰাকী নাৰী আজি নাৰী ক'ত আগবঢ়া নাই, প্ৰত্যেক পদক্ষেপতে নাৰী সদায় আগৰণুৱা হৈ আহিছে, যিহেতু আমাৰ তাহানিৰ আৰ্য অনাৰ্য দিনৰ পৰা, গাৰ্গী আটেৰী মটেৰী দিনৰ পৰা আমাৰ মহিলাসকল পদোন্নতি আমাৰ প্ৰত্যেকৰে মানে দৃষ্টিগোচৰ হৈ আছে। সেই সূত্ৰে আমাৰ নাৰী হিচাপে আজি লভলিনা বৰগোহাঁই যিটো পদক্ষেপ লৈছে অসমৰ তথা বিশ্বৰ ৱৰ্ল্ডৰ এগৰাকী নাৰীয়ে এখন খেলত প্ৰদৰ্শন দেখুৱাই তেওঁ যিটো সন্মান অসমলৈ বা বিশ্বৰ ভাৰতলৈ যিটো আনিব বিচাৰিছে তেওঁ যাতে ফুৰাই সকলো পিনে সহায় সহযোগ কৰক আৰু তেওঁ যিখিনি কামত কিবা এটা যদি আখুৱা আছে এইখিনি ফুৰাতৰা আই লেংডিন আই লেংডন জাচিং ফা মেনাংৰাই সকলোৱে সৰস্বতীয়ে তেওঁক সহায় কৰক, লগতে হাবুঙৰ দেৱে সহায় কৰক আৰু আমি সদৌ অসমবাসীয়ে এক মনে তেওঁক উন্নতি হোৱাটো আমি কামনা কৰিছোঁ। আমাৰ যাতে এই গৌৰৱ তেওঁ সন্মান সহকাৰে তেওঁ বিজয়ী হৈ হাবুঙত আকৌ তেওঁ যেন পদাৰ্পণ কৰিব পাৰক, এই আশীৰ্বাদেৰে আমি তেওঁক ভৱিষ্যতৰ এগৰাকী নাৰী হিচাপে আমি যিটো সন্মান পাব লাগে সেই সন্মানটো হাবুঙৰ পৰা দেৱে আমাক প্ৰদান কৰক বুলি আমি আজি ক'ব ইয়াতে আমি দুআষাৰ তেওঁলৈ আমি ইয়াৰ পৰা জন্মিং জনাইছোঁ। হয়, নিশ্চিতভাৱে এগৰাকী দেশৰ বা তৰুণী আৰু তেওঁৰ এই সাফল্যৰ কামনা কৰিছে আৰু হাবুঙৰ এই বা আচলতে যি আচলতে ঐতিহাসিক হাবুঙৰ বাকৰিৰ পৰা প্ৰাৰ্থনা জনাইছে যাতে নৰৱেৰ সেই হফষ্টেডৰ বিৰুদ্ধে তেওঁ বিজয়ী সাব্যস্ত কৰে, সমান্তৰালভাৱে দেশলৈ যাতে পদক অৰ্জন কৰিব পাৰে তাৰ বাবে ইয়াতো পূজা অৰ্চনা আগবঢ়াইছে ইয়াৰ স্থানীয় লোকসকলে।